নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে আপোনালোক আটাইকে আমি অসমীয়া লাইভলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আমি ভাৰতৰ দুটা প্ৰধান ৰাজনৈতিক দল BJP আৰু কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত তেওঁলোকে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সেই বিষয়ে মই আপোনালোকৰ আগত আলোচনা কৰিম। এই ভিডিঅ'ত আলোচনা কৰিম। পোনপ্ৰথমে মই বাছি লৈছোঁ ভাৰতীয় জনতা পাৰ্টিৰ যিখন নিৰ্বাচনী ইস্তাহাৰ নৰেন্দ্ৰ মোদী কি গাৰাণ্টি 2024 এইখন হ'ল ভাৰতীয় জনতা পাৰ্টিৰ নিৰ্বাচনী ইস্তাহাৰ আৰু এইখনৰ নাম দিয়া হৈছে নৰেন্দ্ৰ মোদী কি গাৰাণ্টি 2024। আনখন আছে জাতীয় কংগ্ৰেছৰ এই নিৰ্বাচনী ইস্তাহাৰখনৰ নাম দিয়া হৈছে ন্যায় পত্ৰ। এইখন ভাৰতীয় জাতীয় কংগ্ৰেছৰ ন্যায় পত্ৰ। এই দুখন নিৰ্বাচনী ইস্তাহাৰত মূলতে ভোটাৰসকলক কি ধৰণে প্ৰতিশ্ৰুতি দিছে, কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইত্যাদিৰ বিষয়ে মই আলোচনা কৰিবলৈ চেষ্টা কৰিম। যিহেতু এই নিৰ্বাচনী ইস্তাহাৰ দুখন যথেষ্ট ডাঙৰ, সকলো বিষয়ে আলোচনা কৰাটো সম্ভৱ নহ'ব, গতিকে মই মূল 5টা বিষয় ইয়াতে বাছি লৈছোঁ। আপোনালোকে 5টা স্তম্ভ বুলি ভাবিব পাৰে। সেই 5টা স্তম্ভ বা 5টা মূল বিষয়কেইটা হ'ল ইউথ, বিশেষকৈ এইবাৰ নিৰ্বাচনত ইউথ অৰ্থাৎ যুৱকসকলে নিৰ্ণায়ক ভূমিকা পালন কৰিবলৈ গৈ আছে। এই লোকসভা নিৰ্বাচনত 2024 চনৰ যি লোকসভা নিৰ্বাচন, সেই লোকসভা নিৰ্বাচনত যুৱকসকলক দুয়োটা দলেই গুৰুত্ব আৰোপ কৰা পৰিলক্ষিত হৈছে। গতিকে যুৱকসকলৰ বিষয়ত যুৱকসকলক কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইত্যাদিৰ বিষয়ে আলোচনা কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ পিছতে আলোচনা কৰিবলৈ চেষ্টা কৰিম ওমেন অৰ্থাৎ মহিলাসকলক তেওঁলোকে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে দুটা ৰাজনৈতিক দলে, সেই বিষয়ে আলোচনা কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ পিছতে ফাৰ্মাৰ্ছ অৰ্থাৎ কৃষকসকলকো তেওঁলোকে টাৰ্গেট কৰিছে। গতিকে কৃষক অৰ্থাৎ ফাৰ্মাৰ্ছ এণ্ড কিষাণ, এই দুয়োটা ফাৰ্মাৰ্ছ আৰু কিষাণসকলক তেওঁলোকে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইত্যাদিৰ বিষয়ে এই ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ পিছত আছে ছিনিয়ৰ চিটিজেন, জ্যেষ্ঠ নাগৰিকসকলক BJP আৰু কংগ্ৰেছে কি ধৰণে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ইত্যাদি এই ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু আলোচনা কৰিবলৈ চেষ্টা কৰিম ৱৰ্কাৰ্ছ অৰ্থাৎ শ্ৰমিকসকলক তেওঁলোকে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, কেনেকৈ তেওঁলোকে এই শ্ৰমিক ভোটাৰসকলক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে। অৰ্থাৎ মূলতে এই 5টা মূল বিষয়ৰ ওপৰতে এই ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম। যথেষ্ট প্ৰতিশ্ৰুতি দিছে BJP আৰু বহুত প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, কংগ্ৰেছেও বহুত প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। ইমানবিলাক বিষয় এই কম সময়ৰ ভিতৰতে সামৰি লোৱাটো সম্ভৱ নহ'ব। গতিকে মই এই মূল 5টা বিষয় মই বাছি লৈছোঁ, যিহেতু ইউথ, ওমেন মহিলা, তাৰপিছত ফাৰ্মাৰ্ছ কৃষক আৰু ছিনিয়ৰ চিটিজেন আৰু ৱৰ্কাৰ্ছ, এইকেইটা বিষয়ৰ ওপৰতে মই আলোচনা কৰিবলৈ চেষ্টা কৰিম। প্ৰথমে আহোঁ ইউথ অৰ্থাৎ যুৱকসকলক কংগ্ৰেছে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে মই সংক্ষেপে ইয়াতে উল্লেখ কৰিবলৈ চেষ্টা কৰিম। যুৱকসকলক কংগ্ৰেছে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বা কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে চাওঁ আহকচোন। কংগ্ৰেছে কৈছে কংগ্ৰেছ guarantees a new right to apprenticeship act to provide a 1-year apprenticeship with a private or a public sector company to every diploma holder or college graduate below the age of 25 অৰ্থাৎ 25 বছৰ তলৰ যিসকল ডিপ্ল'মা হোল্ডাৰ থাকিব বা গ্ৰেজুৱেট হোল্ডাৰ থাকিব, তেওঁলোকক এপ্ৰেণ্টিচিপ এক্টৰ জৰিয়তে তেওঁলোকক ন্যূনতম 1 বছৰ কাম কৰাৰ সুবিধা প্ৰদান কৰাৰ কথা কৈছে। আৰু সেই 1 বছৰৰ ভিতৰত এপ্ৰেণ্টিচিপ খাটি থকাৰ সময়ত এপ্ৰেণ্টিচিছ উইল গেট 1 লাখ a year আৰু 1 লাখ টকা প্ৰদান কৰিব বুলি কংগ্ৰেছে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। The apprenticeship will impart skills, enhance employability and provide full-time job opportunities for millions of youth। আৰু এই আইনখনৰ জৰিয়তে যুৱকসকলৰ ফুল টাইম জবৰ সুবিধা আহিব বুলি কৈছে আৰু তেওঁলোকৰ স্কিল ডেভেলপমেণ্ট হ'ব বুলি কৈছে। এইটো আছে কংগ্ৰেছৰ যুৱকসকলৰ প্ৰতি প্ৰথম প্ৰতিশ্ৰুতি। আৰু ইয়াৰ পিছতে আছে আকৌ কৈছে we will fill the nearly 30 lakh vacancies in sanction post at various levels in the central government। আৰু 30 লাখ ভেকেঞ্চি খালী পোষ্ট তেওঁলোকে পূৰণ কৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। We will abolish application fees for government examination and government post। আৰু তেওঁলোকে গভৰ্ণমেণ্ট যিবিলাক চৰকাৰী চাকৰিৰ ক্ষেত্ৰত যিবিলাক এক্সামিনেশ্যন পাতে বা প্ৰতিযোগিতামূলক পৰীক্ষা পাতে, তাত যিবিলাক ফিজ লোৱা হয় সেই ফিজ ফ্ৰী কৰিব বুলি কৈছে। ফ্ৰী কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। Congress will provide sports scholarships of 10,000 per month for talented and budding sport persons below the age of 21
21 বছৰ তলৰ যিসকল প্ৰতিভাৱান খেলুৱৈ আৰু তেওঁলোকক 10,000 টকা মাহিলী দিয়া হ'ব বুলি ইয়াতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। কংগ্ৰেছ ব্ৰট ইন দ্য ৰাইট টু এডুকেশ্যন RTE Act in 2009 কংগ্ৰেছে 2009 চনত RTE Act আনিছিলে, ৰাইট টু এডুকেশ্যন এক্ট আনিছিলে আৰু তাত কোৱা হৈছিলে যে কি ডেট ট্ৰান্সফৰ্মড এডুকেশ্যন ফৰ চিলড্ৰেন বিটুইন দ্য এজেছ অফ 6 and 14 মানে 6 বছৰৰ পৰা 14 বছৰলৈ ফ্ৰী এডুকেশ্যনৰ কথা কৈছিলে 2009 চনৰ যিখন RTE Act আছিলে, ৰাইট টু এডুকেশ্যন এক্ট আছিলে। কিন্তু এইবাৰ কৈছে we will amend the RTE Act to make education from class 1 to class 12 in public schools compulsory and free আৰু বাধ্যতা তেওঁলোকে কৈছে ক্লাছ 1 পৰা ক্লাছ 12 লৈকে ফ্ৰী এডুকেশ্যন দিয়া হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। We will end the practice of charging special fees for different purposes in public schools. পাব্লিক ৰাজহুৱা খণ্ডৰ যিবিলাক বিদ্যালয় আছে সেই বিদ্যালয়বিলাক যিবিলাক বিভিন্ন ধৰণৰ ফিজ লোৱা হয় সেই ফিজবিলাক নাইকিয়া কৰিব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, অৰ্থাৎ কংগ্ৰেছে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। কংগ্ৰেছ উইল ইনক্ৰিজ দ্য নাম্বাৰ অফ কেন্দ্ৰীয় বিদ্যালয়ছ, নবোদয় বিদ্যালয়ছ এণ্ড কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ছ ইন কনচালটেশ্যন উইথ দ্য ষ্টেট গভৰ্ণমেণ্টছ। আৰু কংগ্ৰেছে বিশেষকৈ কেন্দ্ৰীয় বিদ্যালয়, নবোদয় বিদ্যালয় আৰু কস্তুৰবা গান্ধী বিদ্যালয় বৃদ্ধি কৰিব বুলি তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। ষ্টেট গভৰ্ণমেণ্ট অৰ্থাৎ ৰাজ্য চৰকাৰৰ লগত আলোচনা কৰি এই বিদ্যালয়সমূহ বৃদ্ধি কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখা গৈছে। ইয়াৰ পিছতে আহোঁ বিজেপিয়েনো কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যুৱকসকলক। বিজেপিয়ে কৈছে ইমপ্লিমেণ্টিং ল' টু প্ৰিভেণ্ট পেপাৰ লিক্স যেতিয়া পৰীক্ষা হয় আমি সকলোৱে দেখি আহিছোঁ যে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাই হওক বা সাধাৰণ যিবিলাক পৰীক্ষাই হওক একাডেমিক এক্সামিনেশ্যনবিলাকে হওক সেইবিলাকত কি হয় পেপাৰ লিক হয়। আৰু এই পেপাৰ লিকৰ ক্ষেত্ৰত বিজেপিয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে তেওঁলোকে এই ক্ষেত্ৰত আইন আনিব, ইমপ্লিমেণ্টিং ল' টু প্ৰিভেণ্ট পেপাৰ লিক্স তেওঁলোকে আইন প্ৰযোজ্য কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। কণ্ডাক্টিং ট্ৰেন্সপাৰেণ্ট পাব্লিক এক্সামছ যিবিলাক ৰাজহুৱা প্ৰতিযোগিতামূলক পৰীক্ষা হয় সেই প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ স্বচ্ছ আৰু নিকা কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে। এক্সপাণ্ড ফাণ্ডিং ফৰ ষ্টাৰ্টআপ আৰু ষ্টাৰ্টআপৰ কাৰণে তেওঁলোকে দিব বুলি বৃদ্ধি কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে যুৱকসকলক। ইনক্ৰিজিং এমপ্লয়মেণ্ট অপৰচুনিটিজ ইন মেনুফেকচাৰিং বা উৎপাদনী ক্ষেত্ৰত উৎপাদনী ব্যৱস্থাটোত তেওঁলোকে এমপ্লয়মেণ্ট অপৰচুনিটিজ বৃদ্ধি কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে। প্ৰমোটিং দ্য এণ্টাৰপ্ৰিনিউৰিয়েল স্পিৰিট উদ্যোগী মনোভাৱক প্ৰসাৰিত কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে। ইয়াৰ পিছতে আছে টুৰিজিম ক্ষেত্ৰত প্ৰভাইডিং নিউ এমপ্লয়মেণ্ট অপৰচুনিটিজ ইন টুৰিজিম নতুন নিয়োগৰ সুবিধা প্ৰদান কৰাৰ কথা কৈছে, সুযোগ সুবিধা প্ৰদান কৰাৰ কথা কৈছে টুৰিজিমত, পৰ্যটন ক্ষেত্ৰত বিজেপিয়ে। গতিকে এইখিনি আছিল কংগ্ৰেছ আৰু বিজেপিয়ে যুৱকসকলৰ প্ৰতি কৰা প্ৰতিশ্ৰুতি। ইয়াৰ ভিতৰত অন্যান্য আৰু বহুত আছে, মই মূল যিবিলাক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে সেইবিলাক তুলি আনি আপোনালোকৰ ওচৰত দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ পিছতে আহোঁ দ্বিতীয় স্তম্ভ ওমেন অৰ্থাৎ মহিলাসকলেও দেশৰ সাধাৰণ নিৰ্বাচনত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। গতিকে দুয়োটা প্ৰধান ৰাজনৈতিক দলেই মহিলাসকলকো বিভিন্ন ধৰণে আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে। গতিকে কংগ্ৰেছে মহিলাসকলক কি ধৰণে আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে বা কংগ্ৰেছে মহিলাসকলক কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে মই আপোনালোকক জনাব খুজিছোঁ। কংগ্ৰেছে কৈছে কংগ্ৰেছ ৰিজল্ভছ to launch a Mahalakshmi scheme to provide 1 lakh per year to every poor Indian family as an unconditional cash transfer. কংগ্ৰেছে কৈছে যে দুখীয়া যিসকল মহিলা আছে, দুখীয়া পৰিয়ালৰ যিসকল মহিলা আছে তেওঁলোকক 1 লাখ টকা পাৰ ইয়াৰ বছৰত 1 লাখ টকা প্ৰদান কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। The poor will be identified among the families in the bottom of the income pyramid. মানে ইনকামৰ ওপৰত ভিত্তি কৰি একেবাৰে তলৰ পৰা নিম্ন আয়ৰ পৰা তেওঁলোকে নিৰ্বাচন কৰি আৰু এই দুখীয়া মহিলাসকলক চিনাক্ত কৰি তেওঁলোকক বছৰেকত 1 লাখ টকাকৈ আৰ্থিক সাহায্য প্ৰদান কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। ইয়াৰ পিছতে তেওঁলোকে প্ৰতিশ্ৰুতি দিছে the 1/3 reservation for women will be applied to state assemblies that will be elected in the next round of assembly elections in 2025. 2025
হ'বলগীয়া বিধানসভাৰ নিৰ্বাচনত ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনত 1/3 অৰ্থাৎ 1/3 আসন মহিলাসকলৰ বাবে সংৰক্ষিত কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে The 1/3 reservation for women will also be applied to the Lok Sabha that will be elected in 2029 আৰু 2029 যেতিয়া লোকসভা নিৰ্বাচন হ'ব আৰু তাতো কংগ্ৰেছে 1/3 অৰ্থাৎ 1/3 মহিলা আসনৰ সংৰক্ষণৰ ব্যৱস্থা কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে All laws will be scrutinized for gender discrimination and gender bias. মানে লিংগ বৈষম্য দূৰ কৰাৰ কথা কৈছে কংগ্ৰেছে আৰু লিংগ বৈষম্য দূৰ কৰাৰ কাৰণে যে যিবিলাক আইন আছে সেই আইনবিলাক সংশোধন কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে The offending provisions will be removed or amended in the first year of the Congress government. আৰু এই আইনসমূহ প্ৰথম বছৰতে তেওঁলোকে সংশোধন কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে The contribution of the central government to the pay of frontline health workers such as ASHA, Anganwadi, midday meal cooks, etc. will be doubled. আৰু আশা কৰ্মীসকল বা অংগনবাদী ৱৰ্কাৰসকল বা midday mealৰ ৱৰ্কাৰসকলে এতিয়া বৰ্তমান যি পাৰিতোষিক পাই আছে সেই পাৰিতোষিক কংগ্ৰেছে ডাবল কৰিব বুলি দুগুণ কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে এতিয়া বলক যাওঁ আমি বিজেপিয়ে মহিলাসকলক কিনো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে বৃহৎ ঘোষণা কৰিছে তেওঁলোকে কৈছে 3 crore লাখপতি দিদিছ 3 crore লাখপতি দিদিৰ কথা কৈছে we have empowered 1 crore rural women to become লাখপতি দিদিছ we will now empower 3 crore rural women to become লাখপতি দিদিছ তেওঁলোকে কৈছে যে 1 লাখ ইতিমধ্যে লাখপতি দিদি আমি বনালো বুলি কৈছে আৰু এতিয়া অহা আগন্তুক সময়ত 3 কোটি মহিলাক লাখপতি দিদি বনাম বুলি লাখপতি বাইদেউ বনাম বুলি কোনে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে এই প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে তাৰ পিছতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে মহিলাসকলৰ প্ৰতি ইন্টিগ্ৰেটিং ওমেন এছএইচজিছ ইন দ্য সাৰ্ভিস সেক্টৰ সেৱা খণ্ডত মহিলা যি আত্মসহায়ক গোট আছে তেওঁ একত্ৰিত কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে We will empower women's self-help groups with the skills and tools in key service sector like IT, healthcare, education, retail and tourism with an aim to increase their income. আৰু এই আত্মসহায়ক গোটসমূহক দক্ষতা বিকাশৰ জৰিয়তে তেওঁলোকে হেল্থ কেয়াৰে হওক বা এডুকেশ্যনে হওক বা ৰিটেইল খুচুৰা যিবিলাক ব্যৱসায় আছে এইবিলাকৰ ক্ষেত্ৰতে হওক বা টুৰিজিম পৰ্যটনৰ ক্ষেত্ৰতে হওক তেওঁলোকক ইনকাম বৃদ্ধিৰ কাৰণে তেওঁলোকে সুবিধা প্ৰদান কৰাৰ কথা কৈছে বিজেপিয়ে এনহেন্সিং মাৰ্কেট এক্সেছ ফৰ ওমেন এছএইচজি এণ্টাৰপ্ৰাইজেছ আৰু মহিলা যিবিলাক অৰ্থাৎ আত্মসহায়ক গোট থাকিব এই গোটসমূহৰ কাৰণে কি কৰিব এনহেন্সিং মাৰ্কেট এক্সেছ অৰ্থাৎ বজাৰ বৃদ্ধি কৰাৰ কথা কৈছে বজাৰত প্ৰৱেশ বৃদ্ধি কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে গ্যাৰাণ্টি প্ৰদান কৰিছে বিজেপিয়ে ইনক্ৰিজিং ওমেন পাৰ্টিচিপেশ্যন ইন স্পৰ্টছ আৰু ক্ৰীড়াৰ ক্ষেত্ৰত মহিলাসকলৰ অংশগ্ৰহণ বৃদ্ধি কৰাৰ গ্যাৰাণ্টি প্ৰদান কৰিছে বিজেপি চৰকাৰে এই যি তেওঁলোকৰ যি নিৰ্বাচনী ইস্তাহাৰ আছে সেই নিৰ্বাচনী ইস্তাহাৰ জৰিয়তে এই গ্যাৰাণ্টি প্ৰদান কৰা পৰিলক্ষিত হৈছে ইয়াৰ পিছতে আহো ফাৰ্মাৰ্ছ এণ্ড কিষাণ অৰ্থাৎ কৃষকসকলক দুইটা ৰাজনৈতিক দলে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে অকণমান আপোনালোকৰ আগত আলোচনা অৰ্থাৎ বিশ্লেষণ কৰিব খুজিছোঁ কংগ্ৰেছে কি কৈছে কংগ্ৰেছ উইল গিভ আ লিগেল গ্যাৰাণ্টি টু দ্য মিনিমাম ছাপৰ্ট প্ৰাইচেছ MSP announced by the government every year as recommended by the Swaminathan Commission. Swaminathan Commissioner যি ৰিপৰ্ট সেই ৰিপৰ্ট অনুসৰি তেওঁলোকে MSP আমি জানো বিষয় MRP বিষয়ে নিশ্চয় আপোনালোকে জানে যে বস্তুত MRP থাকিলে আমি মেক্সিমাম ৰিটেইল প্ৰাইচ বুলি জানো অৰ্থাৎ তাতকৈ বেছি দৰত বেছি দামত বিক্ৰেতাই বিক্ৰী কৰিব নোৱাৰে এতিয়া MSP নো কি মিনিমাম সাপোর্ট প্রাইস অর্থাৎ কৃষকসকলক মিনিমাম সাপোর্ট প্রাইস তাতকৈ কমত যাতে কোনেও বস্তুটো কিনিব নোৱাৰে কমত যাতে কৃষকৰ পৰা কোনেও নিকিনে আৰু তাৰ প্ৰতি তেওঁলোকে কংগ্ৰেছ উইল গিভ এ লিগেল গ্যাৰাণ্টি প্ৰদান কৰাৰ কথা কৈছে এই ক্ষেত্ৰত MSP প্ৰদান কৰাৰ ঘোষণা কৰিছে ইয়াৰ পিছতে ক্ৰপ ইনস্যুৰেন্স উইল বি মেড ফাৰ্ম এণ্ড ফাৰ্মাৰ স্পেচিফিক আৰু ক্ৰপ শস্যৰ যি ইনস্যুৰেন্স অৰ্থাৎ শস্য বীমাৰ কৰাৰ কথা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে we will launch a major program to install solar panels connected
টু টিউবৱেলছ টু জেনেৰেট এনাৰ্জি আৰু শক্তি উৎপাদনৰ কাৰণে টিউবৱেলৰ সৈতে তেওঁলোকে কি কৰিছে সোলাৰ সৌৰ পেনেল তেওঁলোকে কানেক্ট কৰাৰ কথা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে ইয়াৰ পিছতে চাওঁ বিজেপিয়ে কৃষকসকলৰ প্ৰতিনো কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কি গ্যাৰান্টি প্ৰদান কৰিছে স্ট্ৰেংথেনিং পিএম কিষাণ আমি জানো পিএম কিষাণৰ জৰিয়তে দেশৰ বৰ্তমান সময়ত পিএম কিষাণ সন্মান নিধি যোজনাৰ জৰিয়তে বছৰেকত কৃষকসকলক ৬০০০ টকা যি দিয়া হয় এছিষ্টেন্ট সাহায্য দিয়া হয় সেই সাহায্য বাহাল ৰখাৰ কথা ঘোষণা কৰিছে গ্যাৰান্টি দিছে বিজেপিয়ে we are providing annual financial assistance of 6,000 under PM Kisan Samman Nidhi Yojana. We are committed to sustained financial support for our farmers. আৰু তেওঁলোকে এই ৬০০০ টকাটো তেওঁলোকে বাহাল ৰাখিব বুলি পুনৰ গ্যাৰান্টি দিয়া পৰিলক্ষিত হৈছে স্ট্ৰেংথেনিং PM ফসল বীমা যোজনা আৰু বিজেপি চৰকাৰেও প্ৰধানমন্ত্ৰী ফসল বীমা যোজনা প্ৰদান কৰাৰ গ্যাৰান্টি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে ইনক্ৰিজ ইন এমএছপি ন্যূনতম যি সাপোৰ্ট প্ৰাইচ সেই সাপোৰ্ট প্ৰাইচ ন্যূনতম সাপোৰ্ট প্ৰাইচ বৃদ্ধি কৰাৰ কথাও ইয়াতে গ্যাৰান্টি প্ৰদান কৰিছে বিজেপিয়ে ইয়াৰ পিছতে আহো সিনিয়ৰ সিটিজেন জ্যেষ্ঠ নাগৰিকসকলক পোনপ্ৰথমে চাম আমি কংগ্ৰেছে কিনো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে The central government's contribution to pensions for senior citizens, widows and persons with disabilities under the National Social Assistance Program remains a pitiful 200 to 500 per month. এতিয়া বৰ্তমান 200 পৰা 500 টকা দিয়া হয় বুলি কৈছে এই সিনিয়ৰ সিটিজেনছ বিলাকক তে কংগ্ৰেছে কি কৰিব কংগ্ৰেছ will raise this amount to 1000 per month আৰু কংগ্ৰেছে এই সংখ্যাটো 1000 টকালৈ বৃদ্ধি কৰাৰ বৃহৎ ঘোষণা কৰা পৰিলক্ষিত হৈছে we will take measures to ensure easy access to legal services for senior citizens especially in cases of neglect abuse abandon eviction and financial fraud আৰু এই সিনিয়ৰ সিটিজেন সকলক জ্যেষ্ঠ নাগৰিকসকলক সাধাৰণতে আমি দেখা যায় কি তেওঁলোকৰ সন্তানে তেওঁলোকক নেগলেক্ট কৰা দেখা যায় শাৰীৰিক অতিহত্যা তেওঁলোকক কৰা দেখা যায় গতিকে এই ক্ষেত্ৰত তেওঁলোকে legal service প্ৰদান কৰাৰ কথা প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে Congress will review the Maintenance and Welfare of Parents and Senior Citizens Act 2007 আৰু এই কংগ্ৰেছে Maintenance and Welfare of Parents and Senior Citizens এই আইনখন তেওঁলোকে সংশোধন কৰাৰ ইয়াতে প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে ইয়াৰ পিছতে চাওঁ বিজেপিয়ে কিনো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে এই সিনিয়ৰ সিটিজেনসকলক লৈ বিজেপিয়ে কৈছে আয়ুষ্মান ফৰ সিনিয়ৰ সিটিজেনছ we will expand the Ayushman Bharat Yojana to cover senior citizens and provide them access to free and quality health care. Ayushman for senior citizens. This Ayushman card আছে সেই Ayushman cardৰ জৰিয়তে যে 5 লাখ টকাৰ স্বাস্থ্য সুবিধা প্ৰদান কৰা হয় সেই স্বাস্থ্য সুবিধা সিনিয়ৰ সিটিজেন সকলকো প্ৰদান কৰাৰ হ'ব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে গ্যাৰান্টি দিছে যেহেতু বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰ হল কি মোদী কি গ্যাৰান্টি 2024 গতিকে মই গ্যাৰান্টি বুলি কৈছো গ্যাৰান্টি প্ৰদান কৰিছে এই আয়ুষ্মান কাৰ্ড দিয়াৰ ক্ষেত্ৰত সিনিয়ৰ সিটিজেন সকলক ফেচিলিটেট কনভেনিয়েন্ট তীৰ্থ যাত্ৰা We will work with state governments to ensure convenient facilities for senior citizens to undertake sacred pilgrims across the country. দেশৰ বিভিন্ন পবিত্ৰ তীৰ্থক্ষেত্ৰসমূহ তেওঁলোকৰ তীৰ্থযাত্ৰাৰ সুবিধা প্ৰদান কৰা হ'ব বুলি তীৰ্থযাত্ৰাৰ ক্ষেত্ৰত সুবিধা প্ৰদান কৰাৰ কাৰণে বিশেষ তেওঁলোকে আঁচনি গ্ৰহণ কৰাৰ কথা কৈছে আঁচনি গ্ৰহণ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপি এতিয়া আমি চাম ওয়াৰ্কাৰ্ছ শ্ৰমিকসকল গতিকে শ্ৰমিকসকলক কংগ্ৰেছ বা বিজেপিয়ে কি ধৰণেনো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কিনো গ্যাৰান্টি প্ৰদান কৰিছে অকণমান আমি ইয়াতে আলোচনা কৰিব খুজিছোঁ আমি প্ৰথমে চাই ল'ম কংগ্ৰেছে এই ওয়াৰ্কাৰ্ছ অৰ্থাৎ শ্ৰমিকসকলক কিনো প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে কৈছে we will ensure that the principle of same work same wages is enforced in order to prevent discrimination in wages for women অৰ্থাৎ মহিলা আৰু পুৰুষ দুয়োটাকে সেম ওয়েজ প্ৰদান একে সমান মজুৰি প্ৰদান কৰা হ'ব বুলি ইয়াতে প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখা গৈছে কংগ্ৰেছে we will increase the wage under MGNREGA to 400 per day
অৰ্থাৎ MGNৰেগাৰ অধীনত যিসকল শ্ৰমিকে কাম কৰে তেওঁলোকক 400 টকালৈ মজুৰি বৃদ্ধি কৰাৰ বৃহৎ ঘোষণা কৰিছে, বৃহৎ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। Sufficient funds will be allocated to PDS, ICDS and the Mid-Day Meal Scheme to fulfill the mandate of the National Food Security Act 2013 অৰ্থাৎ যি ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন আছে 2013 এই খাদ্য সুৰক্ষা আইনৰ অধীনত PDS অৰ্থাৎ ৰাজহুৱা পাব্লিক ডিষ্ট্ৰিবিউচন সিস্টেম অৰ্থাৎ এই ৰাজহুৱা ডিষ্ট্ৰিবিউচন ক্ষেত্ৰতে হওক বা অন্যান্য মিড ডে মিলৰ ক্ষেত্ৰতে হওক তেওঁলোকে ফাণ্ড সাফিচিয়েণ্ট পৰ্যাপ্ত পৰিমাণৰ ফাণ্ড দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। এপইণ্ট আ ছেকেণ্ড আশা ৱৰ্কাৰ ইন অল ভিলেজেছ উইথ এ পপুলেশ্যন এক্সিডিং 2,500 পাৰ্চন আৰু ইয়াতে কংগ্ৰেছে ঘোষণা কৰিছে 2,500তকৈ অধিক য'ত পপুলেশ্যন থাকিব তাত ছেকেণ্ড আৰু দ্বিতীয়গৰাকী আশা ৱৰ্কাৰ আশা কৰ্মী নিয়োগ কৰাৰ ইয়াত বৃহৎ ঘোষণা কৰিছে, বৃহৎ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে কংগ্ৰেছে। The Congress guarantees a national minimum wage at ₹400 per day আৰু কংগ্ৰেছে ৰাষ্ট্ৰীয় ন্যূনতম মজুৰি 400 টকা কৰিব বুলি তেওঁলোকে গ্যাৰান্টি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰ পিছতে চাওঁ আহক বিজেপিয়ে কি প্ৰতিশ্ৰুতি প্ৰদান কৰিছে এই ৱৰ্কাৰসকলক লৈ। Periodic review of national floor wages অৰ্থাৎ আমি সময়ে সময়ে ৰাষ্ট্ৰীয় ন্যূনতম মজুৰি পৰ্যালোচনা নিশ্চিত কৰিম, অৰ্থাৎ সময়ে সময়ে ৰাষ্ট্ৰীয় ন্যূনতম যি মজুৰি ইয়াত কিমান টকা দিয়া হ'ব তেওঁলোকে উল্লেখ কৰা নাই। তেওঁলোকে কৈছে সময়ে সময়ে ৰাষ্ট্ৰীয় ন্যূনতম মজুৰিৰ পৰ্যালোচনা নিশ্চিত কৰাৰ গ্যাৰান্টি প্ৰদান কৰিছে বিজেপিয়ে। ছ'চিয়েল ছিকিউৰিটি থ্ৰু দ্য পোষ্ট অফিচেছ এণ্ড ডিজিটেল ইণ্ডিয়া সামাজিক সুৰক্ষা প্ৰদান কৰাৰ কথা কৈছে বিজেপিয়ে, অৰ্থাৎ ইয়াতে শ্ৰমিকসকলক জীৱন বীমা ইত্যাদিৰ সুবিধা প্ৰদান কৰাৰ ঘোষণা কৰিছে, বৃহৎ ঘোষণা কৰিছে বিজেপিয়ে। স্পেচিয়েল ট্ৰেইন ছাৰ্ভিচেছ ফৰ মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ যিসকল প্ৰব্ৰজনকাৰী ৱৰ্কাৰ্ছ আছে শ্ৰমিক আছে তেওঁলোকক স্পেচিয়েল ট্ৰেইনৰ বিশেষ ৰেল যাত্ৰাৰ সুবিধা প্ৰদান কৰা হ'ব বুলি ইয়াতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে বিজেপিয়ে। এক্সপাণ্ডিং PM স্বনিধি ফৰ ষ্ট্ৰীট ভেণ্ডৰ যিসকল আছে গতিকে পদপথৰ যিসকল ভেণ্ডৰ আছে তেওঁলোকক PM স্বনিধিৰ জৰিয়তে তেওঁলোকক বিশেষ আঁচনিৰ জৰিয়তে তেওঁলোকক সুবিধা প্ৰদান কৰাৰ ঘোষণা কৰিছে বিজেপিয়ে। গতিকে এই পাঁচটাৰ মূল শিতানত মই আলোচনা কৰিলোঁ বিজেপিয়ে কোনখিনি বিষয়ে সামৰি তেওঁলোকে ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে, কংগ্ৰেছ তেওঁলোকে ভোটাৰ ৰাইজক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে ইত্যাদি আমি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিলোঁ। গতিকে এটা কথা নিশ্চিত যে এই আলোচনা বা এই বিশ্লেষণ কোনো ধৰণৰ কামত নিদিব যদিহে আপোনালোকে ভোট প্ৰদান কৰিবলৈ নাযায়। গতিকে মই এই ভিডিঅ'ৰ জৰিয়তে সকলোকে আহ্বান জনাম অহা 19 এপ্ৰিল তাৰিখৰ পৰা যি দেশত সাধাৰণ নিৰ্বাচন হ'বলৈ গৈ আছে তাত সকলোৱে দলে বলে অংশগ্ৰহণ কৰক আৰু আপোনাৰ বা আপোনালোকৰ যি ৰাজনৈতিক অধিকাৰ সেই ৰাজনৈতিক অধিকাৰ প্ৰদান কৰক। ইয়াৰ উপৰিও ইয়াত এই দুয়োখন ইস্তাহাৰত বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। PM নৰেন্দ্ৰ মোদীকে গ্যাৰান্টিয়ে হওক বা কংগ্ৰেছৰ যি ন্যায় পত্ৰই হওক এই দুয়োখনতেই অন্যান্য আৰু বহুত প্ৰতিশ্ৰুতি প্ৰদান কৰিছে দুয়োটা দলেই। গতিকে আপোনালোকৰ সুবিধাৰ বাবে মই ডেছক্ৰিপশ্যনৰ লিংকত এই দুয়োখন ইস্তাহাৰ আপোনালোকে পোৱাকৈ মই ইয়াত ডেছক্ৰিপশ্যনত লিংক প্ৰদান কৰিম। গতিকে তাৰ পৰা আপোনালোকে এই দুয়োখন যি ইস্তাহাৰ যি নিৰ্বাচনী ইস্তাহাৰ এই দুয়োখন নিৰ্বাচনী ইস্তাহাৰ আপোনালোকে পাবলৈ সক্ষম হ'ব।